লগত এইবোৰ জনাম প্ৰশংসা হওক সকলো কৰ্মকৰ্তালৈ মই আমাৰ ঘৰখন আজি প্ৰায় 3 বছৰ লৈ যাওঁ প্ৰায় চৈতানে ঘৰখন গোটেই বেৰি ধৰিছিলে মানুহ গোটেই পগলা কৰিছিল মোৰ ডাঙৰ ল'ৰাটো তেনেকুৱা হৈ আজিও এই ভাতখন সুস্থ হোৱা নাছিলে ঘৰত থাকিব নোৱাৰোঁ আমি শিলগুটি কৰে কাপোৰত জুই জ্বলে সৰু ল'ৰাটো স্কুল যাব নোৱাৰে 2-3টা চোলা মানে স্কুলীয়া চাৰ্ট জ্বলি জ্বলি যায় দা উঠাই মায়ে নিজে নিজে মানে মোৰ এনেকৈ মূৰত কাটিছে তাৰপিছতে আমাৰ ঘৰলৈ যিখিনি মানুহ আহে খবৰ কাটি ল'বলৈ কিছুমান মানুহে তেনেকৈ হাত দিয়ে তেনেকুৱা ফল দেখি পেলাই ডাঙৰটো অকণমান সুস্থ হৈছিলে সৰুটো আৰু বেছি হৈ গ'ল তাৰপিছত ডাঙৰটোৱে মানে সুস্থ হোৱা কেইদিনত এজন মানুহক কিবা এটা বিশ্বাস কৰি দিলে কোনোবাই শিকাই দিলে নে কি নাজানো সেই মানুহজনক কাণখনত ঘাপ মাৰি দিলে দিয়াৰ পিছত কি আকৌ পগলা হ'লহি তেনেকৈ ঘূৰি ফুৰে লোকৰ ঘৰত থাকে লোকৰ বাৰান্দাত গৈ আমি বিচাৰি বিচাৰি ৰাতি আমি ইয়ালৈ আমি 3বাৰ হ'ল লকডাউনত 2বাৰ আহিলোঁ এবাৰ নেপালোঁ বাহিৰতে সেৱা কৰি গ'লোঁ এতিয়া আমি সুস্থ হ'লোঁ সকলোখিনি ল'ৰাটো অকণমান মই মানে হেমন্ত ইউটিউব চাইছিলোঁ লগন প্ৰাৰ্থনা কেনেকৈ দিব লাগে মই নাজানো তাৰপিছত তাত চাওঁতেনে মানে মই প্ৰথম দিনা লগন দিলোঁ ল'ৰাটো বেছি হৈ গ'ল ডাঙৰটো আকৌ নেক্সট দিনা দিলোঁ সেইদিনাও বেছি হ'ল 3 নম্বৰৰ পৰা মই নিদিয়া হৈ থাকিলোঁ তাৰপিছত কালি আজি ৰাতিপুৱা মই লগন দি ইয়ালৈ আহিছোঁ আৰু ল'ৰাটো যেন সুস্থ হ'ল মোৰ ল'ৰাটো আনিব পৰা নাই মাজতে আনি ইয়াত সেৱা লোৱা নহ'ব আৰু আমি এতিয়া 50% 100% 50% আমি সুখী হৈছোঁ আৰু মানুহজনে এতিয়া এদিনা ইণ্টাৰভিউ এটা দিছে ঈশ্বৰক চিন্তা কৰি গোটেইখিনিয়ে পৰীক্ষাত পাছ কৰিছে মোৰ নাম কবিতা দত্ত মালুক ডেকে আজি লিপাই আহিছোঁ আহিছোঁ আজি মোৰ মানুহজনী 8 বছৰ ধৰি মোৰ মানুহজনী আৰু মোৰ ল'ৰাটো মানে ল'ৰাটো খজুলি হৈছিলে আৰু মোৰ মানুহজনী বহুত প্ৰব্লেম ব্লিডিঙৰ প্ৰব্লেম আৰু কিবাকে বেলেগ ধাতুৰ প্ৰব্লেম আছিলে বহুত এনেকৈ ইটো নহ'লে সিটো বেমাৰ ওলাই থাকিছিলে পিছত আজি আমি এনেকৈ ডক্টৰক বহুত দেখুৱালোঁ ল'ৰাটোকো দেখালোঁ মানুহজনীকো দেখুৱালোঁ কিন্তু ক'তো ভাল হোৱা নাছিলে আজি আমি ইয়ালৈ 2বাৰ অহা হৈছে 2বাৰত আমি প্ৰথমবাৰ আহি অলপ ভাল পাইছিলেগৈ এতিয়া খুবেই মই বহুত ভাল পাইছেগৈ এতিয়া মানে মানে ব্লিডিংটো নৰ্মেল হৈছে আৰু হেৰি ধাতুটো এতিয়া বন্ধ হৈ গৈছে এতিয়া আৰু ল'ৰাটোৰ মানে ইমান ইমান ভাল হোৱা নাইগৈ হ'বগৈ তেওঁৰ হ'ব ল'ৰাটোৰ হ'বগৈ ঈশ্বৰৰ ওপৰত মোৰ বিশ্বাস আছে আৰু মোৰ মানুহজনীৰ গেছৰ প্ৰব্লেম হয় সেই গেছৰ প্ৰব্লেমটো যে ভাল হয় সেইটো মই মানে ঈশ্বৰৰ প্ৰাৰ্থনা নামটো এতিয়া আগতকৈ সুস্থ হৈছে ইয়ালৈ কেইবাৰ আহিলে 2বাৰ হৈছে হ'ব ঈশ্বৰক ধন্যবাদ শ্ৰীমতী মোৰ নাম মীনা মৰাণ মই ভিলবাৰী আমগুৰিৰ পৰা আহিছোঁ মোৰ মানে এই কঁকালত বিষ হৈছিলে আপোনাৰ এদিন ৰাতিপুৱা মানে শুই উঠি মই এনেকৈ দঙিব নোৱাৰোঁ তেতিয়া মানে মোৰ মনলৈ ভাৱ এটা আহিলে মই মানে ইউটিউবত দেখিছোঁ তেল পানী লগালোঁ যে ভাল হয় তেতিয়া মানে মই তেল অকণমান লগাই দিলোঁ তেতিয়া মানে মোৰ ভাল হৈ গ'ল মানে আৰু মোৰ আৰু সময় চাইছে মানুহজনক মই মানে বাহিৰত ওলাব নোৱাৰোঁ তেনেকুৱা সমস্যা আৰু সেইটো সমস্যা যাতে মোৰ ভাল হয় মই আশা কৰিছোঁ ইয়াত আহি মই শান্তিও পাইছোঁ ইয়াত আহি আৰু মই ঘৰতো প্ৰাৰ্থনা কৰোঁ আৰু মোৰ মানে মানুহজনে বিচনা ভাবো কৰে সেইটো যাতে ভাল হয় আৰু মই বিশ্বাস কৰিছোঁ আৰু মোৰ মানে অকণমান ভাল হৈছে মানুহজন বাহিৰত মানে মই এদিন ওলাই গৈছোঁ মোৰ ছোৱালীজনীৰ লগত তেনেকৈ মানে মোক ওলাই যাব নিদিয়ে আৰু এতিয়া মই আশা কৰোঁ যাতে মোৰ মানুহজনে সম্পূৰ্ণ সুস্থ হয় সেইটো মোৰ প্ৰসংগ আহক মোৰ নাম শ্ৰীমতী ভাগ্যলক্ষী মৰাণ মই ভিলবাৰী আমগুৰিৰ পৰা আহিছোঁ মই এই পবিত্ৰ গৃহৰ কথা 15 চনতে শুনিছিলোঁ তেতিয়াৰ পৰা মোৰ বহুত আশা আছিল আহিবলৈ আহিব পৰা নাছিলোঁ 2020 চনত মই মনৰ আশা পূৰ হ'ল তেতিয়াই মই ভাবিলোঁ মোৰ প্ৰভুৱে মোৰ প্ৰাৰ্থনা শুনিলে ইয়াৰ আগতে মোৰ দেউতা আহিছিলে
আৰু এবাৰ মা আহিছিলে তেতিয়া মই প্ৰাৰ্থনা পুথিবোৰ পাইছিলোঁ তেতিয়া মই প্ৰাৰ্থনা ঘৰতে কৰিছিলোঁ লঘুণ প্ৰাৰ্থনাও দিছিলোঁ মই লকডাউনৰ সময়ত মই ফোন কৰি সুধিছিলোঁ কি কিবাৰ লঘুণ প্ৰাৰ্থনা দিব লাগে বুলি তেতিয়া মই প্ৰাৰ্থনা পুথিৰ নম্বৰটো পাইছিলোঁ তেতিয়া গুৰুজনৰ সৰু ল'ৰাই কৈছিলে মোক শুকুবাৰ আৰু দেওবাৰে দিব লাগে বুলি মই তিনিদিনীয়া দিম বুলি কৈছিলোঁ তেতিয়া তিনিদিনীয়া দিব নালাগে এবেলা দিলেও হ'ব বুলি তেনেকৈ ক'লে মই তেনেকৈ এবেলাবিলাকে মই লকডাউনৰ সময়ত দেওবাৰে আৰু শুকুৰবাৰে তেনেকৈ পাৰোঁ তেনেকৈ লঘুণ প্ৰাৰ্থনা কৰিছিলোঁ তাৰ পৰা মোৰ বহুত বেমাৰ আছিলে মই সুস্থ হৈছোঁ মোৰ হাই প্ৰেছাৰ আছিলে হাই প্ৰেছাৰৰ কাৰণে মই চকুৰে ভালদৰে নেদেখিছিলোঁ সৰু বাইবেলৰ হেৰি আখৰবোৰ আগতে মই মনি নাপাইছিলোঁ এতিয়া পাওঁ আৰু মোৰ স্নাকৰ চাইনিজ আছিলে সেয়াও ভাল পালোঁ মোৰ অকণমান দুখ লাগিলে কান্দিলে মোৰ চকু পানী ওলালে মোৰ বহুত মূৰ বিষ হয় মই বিছনাত পৰি থাকিব লগা হয় এতিয়া কিন্তু প্ৰভু প্ৰাৰ্থনা কৰাৰ পাছত যিমান প্ৰাৰ্থনা কৰিলোঁ যিমান চকু পানী ওলালোঁ মোৰ একো নহয় মই সুস্থ হৈছোঁ মই ইয়াৰ দ্বাৰাই মই গুৰুদেৱক ধন্যবাদ দিছোঁ গুৰুদেৱৰ কাৰণে মই প্ৰভু যীশুক পাইছোঁ মই ইয়ালৈ আজি দুবাৰ হৈছে গুৰুদেৱৰ চৰণত মই সেৱা কৰোঁতে গুৰুদেৱে আকৌ আহিব বুলি কৈছে সেইকাৰণে মই আহিব পাৰিছোঁ বুলি যীশুক পিতাক ধন্যবাদ দিছোঁ মই মোৰ নাম নিভা তামুল হ'লেও মই তাৰমানে দিবাগতি হৈছিলে তাৰপৰা হাৰ্টৰ উন্নয়ন তাৰপৰা পায়খানা টান ঢেৰ মুঠতে হৈছিলে তাৰপৰা মই যোৱা বছৰ 2020 হৈছোঁ তাৰপৰা এতিয়া হৈ তিনিমাহিছোঁ তাৰপৰা এয়া সংখ্যাটা গৰুটো এতিয়া কৰি দিছোঁ এতিয়া দিবাগতি আকৌ হয় আকৌ ওলাই গৈছে তাৰপৰা এইখিনিকে হৈ থকা দিছোঁ সকলো ঘৰ সকলো